তুমি তোমাৰ গ্ৰাফিক্স ডিজাইন দক্ষতা পৰৱৰ্তী স্তৰলৈ লৈ যাবলৈ সাজু নেকি আৰু বাট চাব নালাগে আমাৰ বিস্তৃত Photoshop CS5 টিউটৰিয়েলৰ সৈতে পৰিচয় কৰাইছো তুমি এজন বিগিনাৰ বা উচ্চাকাংক্ষী প্ৰ হোৱা এই সিৰিজটোত Photoshop CS5 ৰ বিষয়ে জানিবলগীয়া সকলো সামৰি লৈছো ইন্টাৰফেস নেভিগেট কৰা কম্পোজিশন তৈয়াৰ কৰা আৰু এসেনশিয়াল টুলবোৰ ব্যৱহাৰ কৰিবলৈ শিকিবা লেয়াৰৰ মেজিক আৱিষ্কাৰ কৰা আৰু ৰিজলিউশন আৰু কালাৰ মোডৰ দৰে সেটিংছবোৰ এক্সপ্লোৰ কৰিছো মুভ টুল lasso আৰু কুইক সিলেকশন টুলবোৰৰ ভিতৰে সোমাই যাম বাস্তৱ জগতৰ উদাহৰণৰ সৈতে হেণ্ডছ অন প্ৰেক্টিছবোৰ দেখাম লেয়াৰ মেনেজমেণ্ট ব্লেন্ডিং মোডছ আৰু এডজাষ্টমেণ্ট লেয়াৰবোৰৰ বিষয়ে বুজোৱা হৈছে টেক্সট আৰু ইমেজৰ সৈতে ষ্টানিং কম্পোজিশন সৃষ্টি কৰি দেখাম আই কেচিং টেক্সট ইফেক্ট মানিপুলেট ফন্টছ আৰু টাইপোগ্ৰাফিৰ সৈতে খেলা কৰিম প্ৰফেশনেল লুকিং টেক্সট এলিমেণ্টৰ সৈতে তোমাৰ ডিজাইন উন্নত কৰিব পাৰিবা ফিল্টাৰ মাস্ক আৰু স্পেচিয়েল ইফেক্টবোৰ কৰি দেখাম ৰিটাচিং আৰু ফটো ম্যানিপুলেশনৰ দৰে উন্নত কৌশলবোৰ শিকিবা ৱেব বা প্ৰিণ্টৰ বাবে তোমাৰ ফাইলসমূহ অপ্টিমাইজ কৰা ট্ৰান্সপাৰেন্সি আৰু কোৱালিটি প্ৰিজাৰ্ভ কৰা Photoshop CS5 ৰ উইজাৰ্ড হ'বলৈ সাজুনে এতিয়াই সাবস্ক্ৰাইব কৰা আৰু আমাৰ কমিউনিটিৰ লগত জয়েন হোৱা লাইক বুটামটোত টিপিবা আৰু সহযোগী বন্ধুৰ মাজত শ্বেয়াৰ কৰিবা আহা স্কিলসমূহক শিল্পলৈ ৰূপান্তৰিত কৰোঁ